নমস্কাৰ বন্ধুসকল, আপোনালোকে ইতিমধ্যে গম পাইছে চাগে যে SSC GD 2023ৰ যিখন প্ৰিপেয়াৰ অনুষ্ঠিত হৈছিলে সেই পেপাৰৰ এনচাৰ কিখন ইতিমধ্যে মুকলি কৰিছে SSCয়ে। আপোনালোকে হয়তো অলপ আচৰিত হৈছে, কাৰণ কোনো ভবা নাছিল যে ইয়াৰ যিখন SSC GD যিখন এনচাৰ কি ইমান সোনকালে মুক্তি কৰি দিব বুলি। কাৰণ আজি এক্সাম শেষ হৈ যোৱা খুব বেছি 10 দিনমান হৈছেহে, আৰু তাৰ লগে লগে SSC ৱেবছাইটত ইতিমধ্যে তাৰ যিখন এনচাৰ কি এখন আহি গৈছে। গতিকে এনচাৰ কিখন আমি চাবলৈ কি কৰিব লাগিব, মই ডেসক্রিপশন আপোনালোকে এটা লিংক দিয়া থাকিব, আপোনালোকে যদি চাব জনা নাই তেনেহলে সেই লিংকটোত গৈ ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ধৰণৰ এটা ইন্টাৰফেচ দেখা পাব। এই ইন্টাৰফেচটোত প্ৰথমতে কি টাইপ কৰিব লাগিব, আপোনালোকৰ যিটো লগইন আইডি মানে আপোনাৰ যিখন এডমিট কাৰ্ড আছিলে SSC GDৰ, সেই এডমিট কাৰ্ডখনত এটা ৰোল নাম্বাৰ আছিলে, সেই ৰোল নাম্বাৰটো তাত যেনেকৈ আছে তেনেকৈ ধৰণৰ টাইপ কৰিব। আৰু তাৰ লগতে যিটো পাছৱৰ্ডটো কেনেকুৱা, আপোনাৰ যিটো ডেট অফ বাৰ্থ সেইটোৱে মাজত কোনো ধৰণৰ চিহ্ন নোহোৱাকৈ চিৰিলি টাইপ কৰি দিব। ধৰক আপোনালোকৰ ডেট অফ বাৰ্থ 1/1/2023, তেতিয়া কেনেকৈ মাৰিব, 01/01/2023 তেনেকৈ মাৰিব। মই আপোনালোকক এতিয়া দেখুৱাই আছোঁ, লগতে কিমান নম্বৰ পালে আপোনালোকে মোক কমেণ্ট ছেকশ্যনত জনাওক। ইয়াত এই ভিডিঅ'টোতে আজি মই কিমান মাৰ্ক পালোঁ, কেনেকৈ মই হিচাপ কৰিলোঁ, আপোনালোকক সকলো ডিটেইলছত বুজাই দিম। যদি আপোনালোকে হিচাপো কৰিব জনা নাই তেনেহ'লে ভিডিঅ'টো চালে ভালদৰে বুজি পাব। বন্ধুসকল, মোৰ ইয়াত যিটো ডিটেইলছ ইয়াত এণ্টাৰ কৰিলোঁ ইতিমধ্যে, তাৰপিছত এতিয়া মই লগ ইনটোত ক্লিক কৰি দিছোঁ। যেতিয়া লগ ইন ক্লিক কৰিলোঁ, ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ দেখা পাব। তলফালে এই চৰ্তসমূহ পঢ়ি ল'ব। আপোনালোকে যদিহে কিবা কুৱেশ্যনত ভুল পাইছে তেনেহ'লে তাৰ কাৰণে আপোনালোকে SSC ৱেবছাইট গৈ এপ্লাই কৰিব পাৰিব। এপ্লাইটো কেনেকুৱা ধৰণৰ হ'ব, ইয়াত যিহেতু গোটেই ডিটেইলছখিনি লিখা আছে, যদি আপোনাৰ কোনোবাটো কুৱেশ্যনত সন্দেহ আছে তেনেহ'লে আপুনি SSCক ৰিকুৱেষ্ট কৰিব পাৰে। খালি প্ৰত্যেকটো কুৱেশ্যনত আপুনি 100 টকাকৈ ভৰিব লাগিব। গতিকে ইয়াত ডিটেইলছখিনি আপোনালোকে পঢ়ি চাব, লিখা আছে। তাৰপিছত এইটো ক্ল'জ কৰি দিব। আপোনাৰ যিটো অবজেকশ্যন কেনেকৈ ৰেইজ কৰিব পাৰে, ইয়াত অবজেকশ্যনত গৈ পেলাই ইয়াত ক্লিক কৰিলে আপুনি প্ৰত্যেকটো কুৱেশ্যনৰ কাৰণে অবজেকশ্যন ৰেইজ কৰিব পাৰিব। কিন্তু আমি আগতে এনচাৰ কেইখন চাই লৈছোঁ, ডাউনলোড কৰিবৰ কাৰণে ইয়াত এটা তলফালে দেখিছে চাগে ক্লিক হেয়াৰ টু জেনেৰেট ইট, এই যিটো ক্লিক হেয়াৰ আছে ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ এনেধৰণে এনচাৰ কেইখন সন্মুখত ওলাই আহিব। এই এনচাৰ কেইখন আমি চাম এতিয়া কিখিনি ইয়াত ডিটেইলছ আছে। চাওক, প্ৰথমতে ৰোল নাম্বাৰ, নিজৰ নাম, ক'ত এনঅচি আছিলে, এক্সাম কেই তাৰিখে আছিলে, টাইম কোনটো আছিলে, সকলো ধৰণৰ ডিটেইলছ ইয়াত লিখা আছে। লগতে আপোনালোকে যদি এখন প্ৰিণ্ট কৰোঁ বুলি ভাবে ইয়াৰ ওপৰত প্ৰিণ্ট অপশ্যনটো দেখা পাইছে, এনেকৈ কৰি প্ৰিণ্ট কৰি পেলাই এইখন আপুনি ইয়াত যিটো ছেভ টু PDF, ছেভ এজ PDF, এইটোত ক্লিক কৰি পেলাই ছেভ কৰিলে আপোনাৰ এখন ছেভ হৈ ৰখি যাব। খালি আপুনি ইয়াত জেগাটো ছিলেক্ট কৰিব লাগিব। এইখন মই যিহেতু ছেভ কৰা আছে গতিকে এইটো কেনচেল কৰি দিছোঁ। এতিয়া চাওক, ইয়াত যিবিলাক ছেকশ্যন ৱাইজ গোটেই কুৱেশ্যনবিলাক দিয়া আছে, প্ৰথমতে যিটো ছেকশ্যন পাৰ্টেই জেনেৰেল ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং আছে। তাৰপিছত এইফালে এটা স্ক্ৰল কৰিলে আমি পাম, তাৰপিছত জেনেৰেল নলেজখিনি আছে, তাৰপিছত আপোনাৰ মেথছখিনি আছে, আৰু মেথছৰ পিছত শেষত যিটো ইংলিছ আৰু হিন্দী ছেকশ্যন আছে। আপোনালোকে দেখা পাইছে চাগে ইয়াত ইংলিছৰ যিবিলাক, ইয়াত কোনো মাৰ্কিং মই চুজ কৰা নাই, কাৰণ মই ইংলিছ ছেকশ্যনটো কৰা নাছিলোঁ, শেষত হিন্দীটো কৰিছোঁ, গতিকে ইয়াতহে আপোনালোকে এনচাৰসমূহ দেখা পাব। এতিয়া প্ৰথমতে দেখুৱাইছোঁ কেনেকুৱা কেনেকুৱা দেখা পাব। যিটো 1 নম্বৰ কুৱেশ্যনত চাওক, শুদ্ধ হৈছে নে ভুল হৈছে আপুনি চেক কৰিবলৈ হ'লে 4টা অপশ্যনত ভিতৰত 3টা অপশ্যনত পূৰণ চিন মৰা আছে, এটাত এটাত গ্ৰীণ টিক মৰা আছে। তাৰমানে যিটো গ্ৰীণ টিক মৰা আছে এইটো SSCয়ে শুদ্ধ এনচাৰ বুলি মানি লৈছে। আৰু লগতে আপুনি ইয়াৰ এগেইনষ্টত কোনটো আপুনি শুদ্ধ ডাক দিছিলে, আপুনি এক্সামত কোনটো টিক মাৰ্ক মাৰিছিলে, সেইটো চাবলৈ হ'লে আপুনি ৰাইট চাইডে চাব লাগিব। কুৱেশ্যনৰ এটা আইডি দিয়া আছে, তাত এনচাৰ আপুনি দিছিল নে নাই সেইটো লিখা আছে, আৰু কোনটো অপশ্যন আপুনি চুজ কৰিছিলে লিখা আছে। ইয়াত দেখা পাইছে ইয়াত এনচাৰ 3টোৱেই SSCয়ে শুদ্ধ বুলি কৈছে, আৰু আপুনি টিক কৰা মাৰ্কটো 3 নম্বৰ আছিলে, গতিকে 2টা মিলিছে, যেতিয়া আপুনি এইটো শুদ্ধ এনচাৰ দিছে। 2 নম্বৰটোত চাওক, 2 নম্বৰটো ইয়াত 4টাৰ ভিতৰত অপশ্যন ডি অৰ্থাৎ 4টো শুদ্ধ বুলি কৈছে, কিন্তু ইয়াত মোৰ যিটো চুজেন অপশ্যন এইটো একো দিয়া নাই, কাৰণ এইটো মই এটেম্পটেই কৰা নাছিলোঁ। তাৰমানে এইটো এটেম্প কৰা নাই যিহেতু ইয়াৰ এগেইনষ্টত মই কোনো মাৰ্ক নাপাওঁ আৰু একো মাৰ্ক কটাও নাযায়। কিন্তু 1 নম্বৰটো যিহেতু এইটো শুদ্ধ হৈছে, গতিকে শুদ্ধৰ কাৰণে মই এইটো শুদ্ধ হোৱাৰ কাৰণে মই ইয়াৰ এগেইনষ্টত 2 মাৰ্ক পাম। আৰু যদিহে ইয়াৰ উত্তৰটো নিমিলে, ধৰক মই এটা উদাহৰণ হিচাপে দেখুৱাই দিছোঁ, উদাহৰণস্বৰূপে আপোনালোকে 18 নম্বৰ কুৱেশ্যনটো চাব পাৰে, যে ইয়াত এটা কুৱেশ্যন সুধিছিলে যিটোত অপশ্যনটোত এইটো টিক মৰা আছে, SSCয়ে অপশ্যন এইটো শুদ্ধ বুলি কৈছে, কিন্তু মই ইয়াত অপশ্যন কোনটো মাৰিলোঁ, অপশ্যন চুজেন অপশ্যন 2 মাৰিলোঁ। তাৰমানে মই যিটো শুদ্ধ উত্তৰ বুলি ভাবিছিলোঁ সেইটো SSCৰ মতে ভুল, গতিকে ইয়াৰ এইটো এনচাৰ মই শুদ্ধ কৰাৰ কাৰণে
ইয়াৰ পৰা মোৰ আধা আমাৰ কটা যাব। গতিকে তেনেকেই গোটেই টোটেল চাৰিটা ছেকশ্যন মিলাই আপোনাৰ টোটেল মাৰ্কটো হিচাপ হ'ব। যিমানটা শুদ্ধ কৰিছে আপোনালোকে শুদ্ধৰ এগেইনষ্টত 2 মাৰ্কে হিচাপ কৰিব, আৰু যিমানটা ভুল হৈছে তাৰ এগেইনষ্টত 1/2 মাৰ্কে কাটি দিব। এতিয়া যিমানটা টোটেল মাৰ্ক বনিলে, মানে শুদ্ধ হোৱাৰ এগেইনষ্টত যিমান মাৰ্ক বনিলে তাৰ পৰা ভুলটো বিয়োগ কৰিলে আপুনি টোটেল কিমান মাৰ্ক পালে সেইটো হিচাপত ওলাই যাব। এতিয়া চাওক আহক মইনো আচলতে কিমান মাৰ্ক পালো সেইটো এবাৰ এনালাইচিছ কৰি পেলাই চাওঁ। এতিয়া চাওক, এইখন হৈছে মোৰ ৰেচপন্স শ্বীট, আচলতে মই কিমান মাৰ্ক পালো ইয়াত হিচাপ কৰি উলিয়াইছিলো। যিটো ৰিজনিং ছাবজেক্ট আছিলে তাত টোটেল মই 16টা এটেম্প কৰিছিলো, 16টাৰ ভিতৰত তাৰে শুদ্ধ হ'ল 15টা আৰু ভুল হ'ল 1টা। এতিয়া 16টাৰ ভিতৰত 15টা যিহেতু শুদ্ধ হ'ল, গতিকে মই 15টাৰ কাৰণে 2 মাৰ্কে পাম 30 মাৰ্ক, আৰু এটা ভুল হোৱাৰ কাৰণে মোৰ আধা মাৰ্ক কটা যাব। আধা মাৰ্ক কটা যোৱাৰ লগে লগে মোৰ টোটেল মাৰ্কটো পালোঁ ৰিজনিঙত 29.5। ঠিক তেনেদৰে জিকেত টোটেল এটেম্প কৰিছিলোঁ 13টা, তাৰে 9টা শুদ্ধ হ'ল 4টা ভুল হ'ল। 9টা শুদ্ধ হোৱাৰ কাৰণে মই মাৰ্ক পাম 18, আৰু 4টা ভুল হোৱাৰ কাৰণে মোৰ কটা যাব 2 মাৰ্ক। গতিকে টোটেল মাৰ্কটো কিমান পালোঁ মই? 16 পালোঁ। ঠিক তেনেদৰে মেথছত 13টা কৰিছিলোঁ, শুদ্ধ হ'ল 11টা, 2টা ভুল হ'ল, গতিকে মই মাৰ্ক পালোঁ 22ৰ পৰা 1 বিয়োগ হ'ব, অৰ্থাৎ 21 মাৰ্ক পালোঁ। তেনেকৈ হিন্দীত পালোঁ মই 30.5, আৰু টোটেল যদি মই চাবলৈ যাওঁ, টোটেল এটেম্প মই কৰিছিলোঁ 61, তাৰ ভিতৰত শুদ্ধ হ'ল মোৰ 51টা, অৰ্থাৎ 10টা ভুল হ'ল। 10টা ভুল হোৱাৰ কাৰণে এতিয়া মই মাৰ্কটো কিমান পালোঁ চাবলৈ হ'লে 51ৰ ডাবল কৰিব লাগিব। 51ৰ ডাবল তাৰমানে 102, আৰু যিহেতু 10টা ভুল হ'ল তাৰ কাৰণে মোৰ কটা যাব 5 মাৰ্ক, গতিকে মোৰ থাকি যাব 97 মাৰ্ক। গতিকে মই এই যিটো ইয়াত এক্সাম হৈ গ'ল তাত, গতিকে মই 97 মাৰ্ক এতিয়ালৈকে পাইছোঁ বুলি হিচাপ কৰিব পাৰি। কিন্তু আপোনালোকে এটা কথা মনত ৰাখিব, যিটো ফাইনেল মাৰ্ক এইটোৱে আপোনাৰ ফাইনেল মাৰ্ক এতিয়াও হোৱা নাই, কাৰণ এছএছচিৰ এটা প্ৰচেছ আছে, যিহেতু কিছুমান শ্বিফ্টত কুৱেশ্যনবিলাক অলপ হাৰ্ড আহে, কিছুমান শ্বিফ্টত অলপ কুৱেশ্যনবিলাক শ্বৰ্ট চফ্ট আহে বা অলপ ইজি আহে, গতিকে এটা নৰ্মেলাইজেশ্যন প্ৰচেছ আছে। যিবিলাক শ্বিফ্টত অলপ কুৱেশ্যনবিলাক হাৰ্ড আহে তাত 1-2 মাৰ্ক কমাই দিয়া দেখা যায়, আৰু যিবিলাকত অলপ হাৰ্ড আহে তেনেকুৱাবিলাকত অলপ মাৰ্ক বঢ়াই দিয়া দেখা যায়। সাধাৰণতে এই বঢ়াই দিয়া আৰু কমাই দিয়া প্ৰচেছটোত, কমাই বহুত কমেই দিয়ে, সাধাৰণতে মাৰ্কবিলাক আপোনাৰ বাঢ়িয়ে যায়। গতিকে আপুনি যিটো ইয়াত মাৰ্ক দেখা পাইছে, ইয়াত অন্তত 5-7 তেনেকুৱা ধৰণৰ কিবা এটা মাৰ্ক যোগ কৰি আপোনাৰ ফাইনেল মাৰ্কটো বনিব। এই মাৰ্কটো আপোনালোকে গম পাব যেতিয়া আপোনালোকৰ কাট অফ লিষ্ট আহিব, তাৰ লগতে আপোনাৰ নিজৰ মাৰ্কটো চাবলৈ পাব, গতিকে তাৰপৰাই আপুনি কোৱালিফাই হৈছে নাই গম পাব। গতিকে আমি এতিয়া ৰখি থাকিব লাগিব যিটো এছএছচিৰ ফাইনেল কাট অফটো আহিব, তেতিয়ালৈকে আমি ৰ'ব লাগিব, কাৰণ এছএছচি ৰানিঙৰ কাৰণে ইয়াৰ কাট অফটো অতি সোনকালে আহি যাব, কাৰণ আমি এইটো যিহেতু এক্সপেক্ট কৰা নাছিলোঁ ইয়াৰ ইমান জলদি এনচাৰ কিটো আহিব। আপোনালোকে ধৰি লওক খুব বেছি এমাহৰ ভিতৰত, আপোনাৰ এমাহো নালাগে, অন্তত 20-25 দিনৰ ভিতৰত আপোনাৰ ফাইনেল মেৰিট লিষ্টখন আহি যাব যিটো ফিজিকেলৰ কাৰণে। গতিকে আপোনালোকে এতিয়াও প্ৰিপেৰেশ্যন ঢিলাই নিদিব, পুৰা ফুল প্ৰিপেৰেশ্যন লাগি থাকক, ডেইলি অন্তত 6-7 কিলোমিটাৰ দৌৰি থাকক, যাতে আপুনি ভাল মাৰ্ক এটা পালে যাতে পিছত ফিজিকেলত ওলাই আহিব লগা নহয়। গতিকে নিজে ছেফ থাকক আৰু প্ৰিপেৰেশ্যন চলাই থাকক। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে, ধন্যবাদ।